মই কোৱাৰ আগতে মই ৰুমাবাৰ পৰা জানিব বিচাৰিম, আপোনাৰ নামত খুব সুন্দৰ গীত এটি লিখিছে বা গাইছে। প্ৰথম কথা হ'ল, একদম আপত্তি কৰা নাই দেই। যোনে লিখিছে বিদ্যুৎ, সি মোৰ খুব মৰমৰ ভাইটি। সিয়ে কৈছে বৌক লৈ পেলাই এটা গান নকৰা কিয়, তুমি ইমান গান কৰি থাকা, এইবাৰ নামটো এইবিলাক হেৰি চে ৰমলা চমলা নিদিওঁ, এইবাৰ বৌৰ নামটো থাকিব। হয়, এইটো একদম মিছা কথা কৈছে, মই একো আপত্তি নকৰোঁ, একদম নিৰ্জু ছোৱালী এজনী জানো। দিব পাৰিলোঁ বিমলা কমলা অমলা, মোৰতো অভাৱ নাছিল ন, কিন্তু তোমাৰ নামটো কিয় দিছো, কিবা এটা সি লিখিছে বিদ্যুতে লিখিছে, বিদ্যুতে দিছে আচলতে দেই। একদম মই আপত্তি কৰা নাই, মই নিৰ্জু ছোৱালী এজনী, এইবিলাক একদম মিছা কথা কৈ আছে আজি। হয় হয়, খুব বেছি অভিযোগ আছে আচলতে, একদম ঘৰত গৈ চাই লোৱা হ'ব। যিহেতু আপোনাৰ নামত গীত এটি হ'ল, গীতটি শুনাৰ পিছত আপোনাৰ মনটো কেনেকুৱা লাগিছিলে? বিৰাট ভাল লাগিছে, আৰু চবতকৈ ডাঙৰ কথা লিখাটোতো খুব ধুনীয়া লিখিছে বিদ্যুতে, আৰু মিউজিক যোনে কৰিছে বিজয়, গানটো নিদিয়ে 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 নিদিয়ে। এদিন মই কৈছোঁ বিজয় সোধা দিবনে নিদিব, বিজয়ৰ পিছত ঢুকাই যাব, গানটোৱে নাপাবা।
কি গৈ প্লে বিজয় কৈছিল তাৰ পিছত জেনিবা দিলে নি খুব ধুনিয়াকে কৰিছে আগতে মই দিঠো দিছিল গাইটো তাৰ সম্মুখতে কৈছো ওৰা বয়ে কৈছে তুমি বলে না থাকিবা দুদিন পিছত গানটো হিষ্ট্ৰি চেনেলত ৰিলিজ কৰিব লাগিব গৈ প্লে তাৰ পিছত কি দুবছৰমান পিছত দিছে আৰু খুব ধুনিয়া কৰিছে দে ধুনিয়া গীত আসলতে গতিকে দৰ্শকসকল আশা কৰিছো আপোনালোকে আমাৰ অনুষ্ঠানটো চাই খুব বেছি ভাল পাইছে হাঁহি ধেমালিৰে আমি সময়বোৰ পাৰ কৰি আছো আৰু গীত শুনিম কথা পাতিম এই মুহূৰ্তত ল'ব বিচাৰিছো এটি সমু বিৰতি